এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে ৰাজ্যৰ যুৱক যুৱতীসকলৰ দক্ষতা বৃদ্ধিৰে অসমক দেশৰ ভিতৰতে এখন অগ্ৰণী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ অসম চৰকাৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা, দৰং আৰু শোণিতপুৰ জিলাত দুখন কেন্দ্ৰীয় বিদ্যালয় স্থাপনৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন, ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাক পাঞ্জাৱৰ স্বৰ্ণ মন্দিৰৰ আৰ্হিত সজাই তুলিবলৈ ৰাজ্য চৰকাৰৰ বিশেষ আঁচনি গ্ৰহণ আৰু অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে আন্তৰ্জাতিক নাৰী দিৱস উদযাপন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে ৰাজ্যখনৰ যুৱক যুৱতীসকলৰ দক্ষতা বৃদ্ধিৰে অসমক দেশৰ ভিতৰতে এখন অগ্ৰণী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ ৰাজ্য চৰকাৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ। কালি গুৱাহাটী মহানগৰীৰ গড়চুকত উত্তৰ পূব দক্ষতা কেন্দ্ৰ মুকলি কৰি শ্ৰীসোণোৱালে এই কথা প্ৰকাশ কৰিছে। ৰাজ্য চৰকাৰৰ উত্তৰ পূব দক্ষতা উন্নয়ন অভিযান আৰু ছিংগাপুৰৰ কাৰিকৰী শিক্ষা সেৱা প্ৰতিষ্ঠানৰ সহযোগত স্থাপন কৰা এই দক্ষতা কেন্দ্ৰৰ জৰিয়তে যুৱক যুৱতীসকলে বিভিন্ন বিষয়ৰ এবছৰীয়া ডিপ্লমা পাঠ্যক্ৰমৰ লগতে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় স্তৰত নিয়োজনৰ বাবে অত্যাধুনিক প্ৰশিক্ষণ লাভ কৰিব। মুখ্যমন্ত্ৰীয়ে এই দক্ষতা কেন্দ্ৰক 900 কোটি টকা ব্যয়েৰে মংগলদৈত নিৰ্মাণ কৰিবলগীয়া স্কিল চিটি প্ৰকল্পৰ এটা বিশেষ অংশ বুলিও প্ৰকাশ কৰে। তেওঁ কৈছে যে বাৰাউনীৰ পৰা অসমলৈ গেছ পাইপলাইনৰ সম্প্ৰসাৰণৰ পদক্ষেপে ৰাজ্যখনৰ যুৱক যুৱতীসকলৰ নিয়োগৰ ক্ষেত্ৰত বৃহৎ সম্ভাৱনাৰ সৃষ্টি কৰিছে। কেন্দ্ৰীয় মন্ত্ৰীসভাই দৰং আৰু শোণিতপুৰ জিলাত দুখন কেন্দ্ৰীয় বিদ্যালয় স্থাপনৰ প্ৰস্তাৱত অনুমোদন জনাইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত কালি অনুষ্ঠিত কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। সেই অনুযায়ী দৰং জিলাৰ দলগাঁও আৰু শোণিতপুৰ জিলাৰ ৰঙাপাৰাত এই বিদ্যালয় দুখন স্থাপন কৰা হ'ব। কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে সাংবাদিকৰ আগত প্ৰকাশ কৰা মতে সমগ্ৰ দেশজুৰি 50খন নতুন কেন্দ্ৰীয় বিদ্যালয় স্থাপন কৰাৰ বাবে কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনাইছে। ইয়াৰ দ্বাৰা 1 লাখৰো অধিক ছাত্ৰ ছাত্ৰী উপকৃত হোৱাৰ সম্ভাৱনা আছে। কেন্দ্ৰীয় মন্ত্ৰীসভাই শিক্ষকৰ সংৰক্ষণৰ অধ্যাদেশতো অনুমোদন জনায়। ৰাজ্যৰ সকলো বিদ্যালয়ৰ সামগ্ৰিক পৰিৱেশ আৰু ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক উন্নীতকৰণৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰা স্বচ্ছ বিদ্যালয় পুৰস্কাৰসমূহ আজি প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই বঁটাসমূহ আজি আনুষ্ঠানিকভাৱে প্ৰদান কৰিব। এই উপলক্ষে গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰীত থকা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত বঁটা প্ৰদান অনুষ্ঠানৰ আয়োজন কৰা হৈছে। কামৰূপ জিলাৰ 3খন, কাছাৰ জিলাৰ 3খন, তিনিচুকীয়া জিলাৰ 6খন, চিৰাং জিলাৰ 2খন আৰু বৰপেটা, শোণিতপুৰ আৰু গোলাঘাট জিলাৰ 1খনকৈ বিদ্যালয়ক ষষ্ঠ বিদ্যালয় পুৰস্কাৰ প্ৰদান কৰা হ'ব। আজিৰ অনুষ্ঠানতে গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ ফলাফলসমূহ ঘোষণা কৰা হ'ব। ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰা হৈছে। এই বৰ্ধিত হাৰ চলিত বৰ্ষৰ 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'ব। উল্লেখযোগ্য যে বৰ্তমান ৰাজ্যিক কৰ্মচাৰীসকলে 9% মৰগীয়া বানচ লাভ কৰি আছে। 3% বৃদ্ধি কৰিলে মৰগীয়া বানচৰ হাৰ 12% হ'বগৈ। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰেও কিছুদিন পূৰ্বে ইয়াৰ কৰ্মচাৰীসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰিছিল। নলবাৰী জিলাৰ মুকালমুৱা সামৰিক স্বাস্থ্য কেন্দ্ৰক মহকুমা অসামৰিক চিকিৎসালয়লৈ উন্নীতকৰণৰ বাবে আজি আধাৰশিলা স্থাপন কৰা হ'ব। স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীয়ুষ হাজৰিকাই আজি 14,71,41,000 টকা ব্যয় সাপেক্ষে এই চিকিৎসালয়খনৰ আধাৰশিলা স্থাপন কৰিব। চিকিৎসালয়খনত অস্ত্ৰোপচাৰ কক্ষ, আল্ট্ৰাচাউণ্ড, পৰীক্ষাগাৰ, প্ৰসূতি কক্ষ আদিৰ লগতে বহু অত্যাধুনিক সা সুবিধা থাকিব। অসম চৰকাৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাক পাঞ্জাৱৰ স্বৰ্ণ মন্দিৰৰ আৰ্হিত সজাই তুলিবলৈ আঁচনি গ্ৰহণ কৰিছে। কালি বটদ্ৰৱা সমষ্টি কপাহেৰা ষ্টেডিয়াম আৰু ডুমডুমীয়া বালিসত্ৰ আৱাসিক বিদ্যালয়ৰ নিৰ্মাণ কাৰ্যৰ আধাৰশিলা স্থাপন কৰি বিত্ত আৰু গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে চলিত বৰ্ষত গুৰুজনাৰ জন্মস্থানৰ উন্নয়নৰ বাবে 150 কোটি টকা ধাৰ্য কৰা হৈছে। তেওঁ বটদ্ৰৱাই অসমৰ প্ৰথম পৰিচয় হ'ব বুলি মন্তব্য কৰে। মন্ত্ৰীগৰাকীয়ে ধিঙৰ কাগজ কলটো পুনৰুজ্জীৱিত কৰাৰ বাবে চৰকাৰে প্ৰয়াস অব্যাহত ৰাখিছে বুলিও জানিবলৈ দিয়ে। আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস। মহিলাসকলৰ সাফল্যৰ ক্ষেত্ৰখনক আলোকপাত কৰাৰ উদ্দেশ্যে 1977 চনৰ পৰা 8 মাৰ্চৰ দিনটো আন্তৰ্জাতিক নাৰী দিৱস হিচাপে পালন কৰি অহা হৈছে। এইবাৰৰ এই দিৱসৰ মূল বিষয়বস্তু হৈছে থিংক ইকুৱেল বিল স্মাৰ্ট ইনোভেট ফৰ চেঞ্জ,
মহিলা আৰু ছোৱালীৰ দ্বাৰা উদ্ভাৱনৰ মাধ্যমেৰে লিংগ সমতাৰ লক্ষ্যত উপনীত হোৱাই এই বিষয়বস্তুৰ মূল উদ্দেশ্য। দিৱস উপলক্ষে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দেশৰ জনসাধাৰণক শুভেচ্ছা জ্ঞাপন কৰিছে। শ্ৰীকোবিন্দে আজি বিয়লি নতুন দিল্লীত 2018 বৰ্ষৰ নাৰী শক্তি বঁটাসমূহ প্ৰদান কৰিব। মহিলাৰ বাবে থকা দেশৰ সৰ্বোচ্চ অসামৰিক এই সন্মানৰ বাবে মুঠ 44 গৰাকী মহিলা তথা সংস্থাক নিৰ্বাচিত কৰা হৈছে। আনহাতে সমগ্ৰ দেশৰ লগতে অসমতো আজি বিস্তৃত কাৰ্যসূচীৰে নাৰী দিৱস পালন কৰা হৈছে। দিৱস উপলক্ষে আজি দিনজোৰা কাৰ্যসূচীৰে আলোচনা চক্ৰ, সজাগতা সভা, বাটৰ নাট, সাংস্কৃতিক অনুষ্ঠান আদিৰ আয়োজন কৰা হৈছে। অৰুণাচল প্ৰদেশৰ চাংলাং জিলাত কালি নিৰাপত্তা বাহিনীয়ে ম্যানমাৰৰ পৰা ভাৰতীয় ভূখণ্ডত প্ৰৱেশৰ চেষ্টা চলোৱা NDFBৰ এগৰাকী মহিলা উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰে। উগ্ৰপন্থীগৰাকী NDFBৰ স্বয়ম্ভূ গৃহ সচিব ৰেবগানৰ পন্নী তথা সংগঠনটোৰ সক্ৰিয় সদস্য বুলি জানিব পৰা গৈছে। আনহাতে মণিপুৰৰ পূব ইম্ফল জিলাৰ 7টা অঞ্চলৰ পৰা নিৰাপত্তা বাহিনীয়ে পিপুল্চ লিবাৰেচন আৰ্মীৰ 2জন সদস্যক গ্ৰেপ্তাৰ কৰে। গোপন সূত্ৰৰ পমখেদি মণিপুৰ আৰক্ষীৰ এটা দলে অভিযান চলাই এই সদস্য দুজনক গ্ৰেপ্তাৰ কৰিছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন ভাস্বতী চক্ৰৱৰ্তীৰ পৰা। ৰাজ্যৰ বিভিন্ন বিভাগত নিয়োগৰ ক্ষেত্ৰত ব্যাপক অনিয়মৰ সৃষ্টি হোৱা বুলি অভিযোগ উত্থাপন হোৱাৰ বাতৰিক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত প্ৰধান বাতৰি প্ৰকাশ কৰিছে। এই বাতৰিক দৈনিক অসম কাকতে ৰাজনীতিৰ অংকৰে চাকৰি মেলা, অসমীয়া প্ৰতিদিন কাকতে জনসংযোগত চকুচূতা পদত অবৈধ নিযুক্তি আদি শিৰোনামেৰে প্ৰধান বাতৰি প্ৰকাশ কৰিছে। জম্মুৰ বাছ আস্থানত গ্ৰেনেড বিস্ফোৰণৰ বাতৰিক আমাৰ অসম, নিয়মীয়া বাৰ্তা, দ্য আছাম ট্ৰিবিউন, দ্য টাইমছ অব ইণ্ডিয়া আদি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক জনভূমি কাকতৰ প্ৰধান বাতৰি শিৰোনাম অগপ বিজেপিৰ মিত্ৰতা চূড়ান্ত, বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাৰ হস্তক্ষেপ। অসমত বিজেপিয়ে লোকসভাৰ 14খন আসনৰ ভিতৰৰ 13খনতেই প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে বুলি দ্য টাইমছ অব ইণ্ডিয়া এটি বাতৰি প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। অসমীয়া খবৰৰ প্ৰধান বাতৰি শিৰোনাম 12 মাৰ্চৰ ভিতৰত নিৰ্বাচনী অধিসূচনা, দেশজুৰি 7ৰ পৰা 8টা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন। কটন বিশ্ববিদ্যালয়ত কেইবাটাও অধ্যাপকৰ পদ খালী হৈ থকাৰ বাতৰিটো আজি কাকতসমূহে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন। পৰৱৰ্তী বাতৰিখনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ ভাস্বতী। মেঘালয় বিধানসভাৰ বাজেট অধিৱেশন আজিৰে পৰা আৰম্ভ হ'ব। আজি ৰাজ্যপাল তথাগত ৰয়ৰ ভাষণেৰে আৰম্ভ হ'বলগীয়া এই অধিৱেশন 22 মাৰ্চলৈকে চলিব। অধিৱেশনত 10টা কৰ্মদিন থাকিব বুলি মেঘালয় বিধানসভাৰ আয়ুক্ত সচিবে জানিবলৈ দিছে। অৰুণাচল প্ৰদেশত অলপতে দেউৰী আৰু মৰাণ জনগোষ্ঠীক স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ দিয়াৰ বাবে চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থাক লৈ ইটানগৰ আৰু নাহৰলগুণত সৃষ্টি হোৱা ব্যাপক হিংসাত্মক আৰু উত্তেজনাপূৰ্ণ পৰিস্থিতি সম্পৰ্কত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে এটা ন্যায়িক তদন্তৰ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে হিংসাত্মক ঘটনাত জড়িত আৰু ইয়াক উচতনি দিয়া সকলোকে আইনৰ আওতালৈ আনি কঠোৰ শাস্তি দিয়া হ'ব। উল্লেখযোগ্য যে ৰাজ্যখনৰ শেহতীয়া হিংসাত্মক ঘটনাত 3জন যুৱক নিহত, কেইবাজনো আহত আৰু বহু সংখ্যক ৰাজহুৱা সা সম্পত্তি আৰু বাহনৰ ক্ষতি হৈছিল। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকিব। এই সময়ছোৱাত অঞ্চলৰ তাপমাত্ৰা সৰ্বোচ্চ 27 ডিগ্ৰীৰ সৰ্বনিম্ন 12 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান দূৰতে আকৌ এবাৰ কৈ দিছো। ৰাজ্যৰ যুৱক যুৱতীসকলৰ দক্ষতা বৃদ্ধিৰে অসমক দেশৰ ভিতৰতে এখন অগ্ৰণী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ অসম চৰকাৰ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। দৰং আৰু শোণিতপুৰ জিলাত 2খন কেন্দ্ৰীয় বিদ্যালয় স্থাপনৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন। ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান ভট্টদ্ৰৱাত পাঞ্জাৱৰ স্বৰ্ণ মন্দিৰৰ আৰ্হিত সজাই তুলিবলৈ ৰাজ্য চৰকাৰ বিশেষ আঁচনি গ্ৰহণ আৰু অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে আন্তৰ্জাতিক নাৰী দিৱস উদযাপন। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।